নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই জাহ্নবী দাস আজি তোমালোকৰ বিজ্ঞান বিষয়ৰ অধ্যায় পোন্ধৰ খাদ্য সম্পদৰ উৎকৰ্ষ সাধন পাতৃৰ বিষয়ে আলোচনা কৰিম আহা ছাত্ৰ ছাত্ৰীসকল আমি শিকিবলৈ লওঁ খাদ্য সম্পদৰ উৎকৰ্ষ সাধন পাতৃৰ বিষয়ে সকলো জীৱই জীয়াই থাকিবৰ কাৰণে খাদ্যৰ প্ৰয়োজন খাদ্যৰ ফলতেই কি হয় বৃদ্ধি আৰু বিকাশ সম্ভৱপৰ হৈ উঠে এটা সৰু বীজৰ পৰা কি হয় খাদ্যৰ প্ৰভাৱতে অংকুৰণ হৈ নতুন পুলি সৃষ্টি হৈ আকৌ এজোপা গছ বা বৃক্ষৰ সৃষ্টি হয় একেদৰে প্ৰাণী আৰু আন আন জীৱসমূহৰ ক্ষেত্ৰতো কি হয় বৃদ্ধি আৰু বিকাশ হবৰ কাৰণে বিভিন্ন জীৱনৰ প্ৰক্ৰিয়াসমূহ চলিবৰ কাৰণে কিহৰ প্ৰয়োজন হয় ছাত্ৰ ছাত্ৰীসকল খাদ্যৰ প্ৰয়োজন হয় গতিকে এই খাদ্য সম্পদক আমি কি কৰিব লাগিব জানানে এই খাদ্য সম্পদৰ আমি বৃদ্ধি কৰিব লাগিব কিয়নো বৰ্ধিত জনসংখ্যাৰ কাৰনে দিনক দিনে যিহেতু জনসংখ্যাৰ সংখ্যা বৃদ্ধি পাই আছে গতিকে আমি খাদ্যৰ চাহিদাও কি কৰিব লাগিব বঢ়াব লাগিব আৰু এই খাদ্যৰ চাহিদা বঢ়াবৰ কাৰণে পৰিৱেশ বিনষ্ট নোহোৱাকৈ আমি কি কৰিব লাগিব কিছুমান সু পৰিকল্পিত ভাৱে আমি কি কৰিব লাগিব উপায় হাতত লব লাগিব আৰু শস্য অকল কি কৰিলে নহব আকৌ এই শস্য সম্পদৰ কি কৰিব লাগিব জানানে সংৰক্ষণ সুৰক্ষাও আমি দিব পাৰিব লাগিব গতিকে এই সকলোবিলাক লৈ পেলাই কি গঠিত হৈছে খাদ্য সম্পদৰ এক বহনক্ষম ব্যৱস্থাপনা গঢ় লৈ আমি সকলোৱে জ্ঞাত হব লাগিব চ এতিয়া তোমালোকৰ আগত দিয়া হৈছে শস্য় সুৰক্ষাৰ ব্যৱস্থাপনা দেখিছা আমি কেনেদৰে শস্য মজুত কৰি ৰাখিব লাগিব আমি আমাৰ ভঁৰালত হওক বা য'ত আমি শস্য ৰাখিব পাৰোঁ আমি সেইবিলাকৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰনো ব্যৱস্থাসমূহ আমি ল'ব লাগিব চাওঁ আহা চোৱা ৰোগ সৃষ্টি হোৱা জীৱ আৰু অন্যান্য ক্ষতিকাৰক কাৰকৰ পৰা দেখিছানে ৰোগ সৃষ্টি কৰে ৰোগ সৃষ্টি কৰা বিভিন্ন জীৱ আছে অনুজীৱ আছে বেক্টেৰিয়া আছে ভেঁকুৰ আছে ভাইৰাছ আছে গতিকে বিভিন্ন ধৰণৰ ক্ষতিকাৰ জৈৱিক কিছুমান অজৈৱিক কাৰকো থাকিব পাৰে গতিকে শস্যক ৰক্ষা কৰিবলৈ আমি যি ব্যৱস্থা গ্ৰহণ কৰো তাকে কি বুলি কোৱা হয় শস্য সুৰক্ষা বুলি কোৱা হয় চোৱা সমস্যাসমূহ নিয়ন্ত্ৰণ কৰিবলৈ ব্যৱহাৰ কৰা পদ্ধতিসমূহ গতিকে আমাৰ আগত যদি সমস্যা আহি পৰে আমি এই সমস্যা কি কৰিব লাগিব আমি এই সমস্যাসমূহ নাইকিয়া কৰি কৰাৰ কাৰণে আমি উপায় উলিয়াব লাগিব আমি সমস্যাসমূহ নিয়ন্ত্ৰণ কৰিব পাৰিব লাগিব আমি সমস্যাসমূহ কমাব লাগিব হয়নে নহয় চোৱা বৃদ্ধিৰ সময়ত কীট পতংগ নিয়ন্ত্ৰণ আৰু শস্যৰ সংৰক্ষণ দেখিছানে বৃদ্ধিৰ সময়তে বিভিন্ন কীট পতংগ হয় বিভিন্ন জৈৱিককাৰক ৰোগ অনুজীৱ বিভিন্ন বেক্টেৰিয়াৰ সৃষ্টি হয় হয় নহয় আকৌ খেতিপথাৰত কিছুমান অপতৃণ উদ্ভিদ হয় অপতৃণবিলাক যিবিলাক খেতিপথাৰত হোৱা অলাগতিয়াল উদ্ভিদ গতিকে এই সকলোবিলাকৰ পৰা আমি আমাৰ শস্যসমূহ আমি আমাৰ খেতিসমূহ কি কৰিব লাগিব আমি খেতিসমূহক বচাব লাগিব ৰক্ষা কৰিব লাগিব আৰু তাৰোপৰি শস্যৰ যি সংৰক্ষণ সেয়া আমাৰ উন্নতমানৰ হ'ব লাগিব চোৱা ছাত্ৰ ছাত্ৰীসকল বৃদ্ধিৰ সময়ত কীট পতংগ নিয়ন্ত্ৰণ আমি শস্য যেতিয়া বৃদ্ধি হৈ থাকে তেতিয়া তাত সৃষ্টি হোৱা কীট পতংগসমূহ আমি কি কৰিব লাগিব নিয়ন্ত্ৰণ কৰিব লাগিব চোৱা কীট পতংগ হল যিকোনো ধংসাত্মক জীৱ যিয়ে ইয়াৰ পৰা পোৱা শস্য বা সামগ্ৰী ধ্বংস বা ক্ষতি কৰিব পাৰে দেখিছানে এক ধ্বংস কাৰ্য কৰে কীট পতংগসমূহে তাৰপিছত চোৱা কীট পতংগৰ প্ৰকাৰ এই কীট পতংগবিলাকনো কেনেকুৱা কেনেকুৱা ধৰণৰ হব পাৰে চোৱা তোমালোকৰ আগত দিয়া হৈছে অপতৃণ অপতৃণ কি জানানে যিবিলাক অবাঞ্চিত উদ্ভিদ যিবিলাক খেতি পথাৰত অবাঞ্চিত মানে আমি কোনো ধৰণৰ তেনেকুৱা উদ্ভিদ বিলাক আশা নকৰো গতিকে অবাঞ্চিত উদ্ভিদ বুলি কোৱা হৈছে খেতি কৰা পথাৰত হোৱা অবাঞ্ছিত উদ্ভিদসমূহক কি বুলি কোৱা হয় অপত্ৰিন কোৱা হয় অলাগতিয়াল প্ৰয়োজনত নাহে এনেকুৱা অবাঞ্চিত অপতৃণসমূহক আমি উদাহৰণসমূহ হৈছে অগৰা হব পাৰে পাৰ্থেনিয়াম হব পাৰে মূৰ ফুলা বন হব পাৰে গতিকে তোমালোকে এই অপতৃণবিলাকৰ নাম বিলাক মনত ৰাখিবা চোৱা তোমালোকৰ আগত চিত্ৰ দেখুওৱা হৈছে অগৰা হব পাৰে পাৰ্থনিয়াম হব পাৰে চোৱা পাৰ্থেনিয়াম হব পাৰে মোৰ ফুলা বন হব পাৰে এইবিলাক দেখিছেনে এইবিলাক হৈছে অলাগতিয়াল বা অবাঞ্চিত উদ্ভিদ চোৱা এইবাৰ পোক পৰুৱা বিভিন্ন ধৰণৰ পোক পৰুৱা তোমালোকে জানাই এইবিলাক কথা চোৱা পোকে গছ গছনিৰ ক্ষতি কৰিব পাৰে তলত দিয়া ধৰণে ইহঁতে শিপা ঠাৰি আৰু পাত কাটি পেলাই দেখিছেনে দেখিছে নে তোমালোকৰ আগত চিত্ৰ দেখুওৱা হৈছে দেখিছা ইয়াৰ পাত দেখিছা নাই কেনেদৰে কাটি পেলাইছে খাই পেলাইছে ইহঁতে শিপাৰ অনিষ্ট কৰিব পাৰে ঠাৰি ডাল পাত কান্দ এইবিলাকৰ কি কৰিব পাৰে অনিষ্ট সাধন কৰিব পাৰে ইহঁতে উদ্ভিদৰ বিভিন্ন অংশৰ পৰা কোষৰ ৰস চুহি লয় দেখিছা উদ্ভিদৰ বিভিন্ন অংশৰ পৰা উদ্ভিদ এজোপাৰ যি যি অংশ থাকে সেই অংশ বিলাকৰ পৰা এই কীট পতংগসমূহে কি কৰিব পাৰে বিভিন্ন ৰস চুহি পেলাব পাৰে গতিকে উদ্ভিদজোপাৰ কি হয় উদ্ভিদজোপাৰ ক্ষ অতি সাধন হয় চোৱা ৰোগ সৃষ্টিকাৰী জীৱাণু আৰু উদ্ভিদত ৰোগ সৃষ্টি কৰা বেক্টেৰিয়া ভেঁকুৰ আৰু ভাইৰাছ আদি জীৱক ৰোগ সৃষ্টিকাৰী জীৱাণু বুলি কোৱা হয় দেখিছানে বায়ু পানী মাটিৰ যোগেদি ইহঁতৰ সংক্ৰমণ হয় বায়ু পানী আৰু মাটিৰ দ্বাৰা এই ৰোগসমূহৰ কি হব পাৰে সংক্ৰমণ হব পাৰে দেখিছানে এজোপা ৰোগ সৃষ্টি হোৱা উদ্ভিদৰ পাতত কেনেদৰে কিবা ৰোগ লাগিছে বেমাৰ লাগিছে ধৰণৰ চিত্ৰ দেখুওৱা হৈছে এইবাৰ চোৱা শস্য়ৰ সংৰক্ষণ বছৰটোৰ ভিতৰতে ঋতু অনুসৰি খাদ্য পোৱাৰ বাবে সেইবোৰ নিৰাপদ সংৰক্ষণত কি কৰা হয় সংৰক্ষণ কৰা হয় আমাৰ শস্যসমূহ কেনেদৰে নিৰ্ভৰ কৰে ঋতুৰ ওপৰত নিৰ্ভৰ কৰে হয়নে নহয় গতিকে বছৰটোৰ ভিতৰতে ঋতু অনুসৰি আমি যি যি খেতি পাওঁ ঋতু অনুসৰি আমাৰ কৃষকসকলে খেতিসমূহ কৰি থাকে গতিকে বছৰটোৰ ভিতৰতে ঋতু অনুসৰি খাদ্য পোৱাৰ বাবে সেইবোৰ নিৰাপদ সংৰক্ষণত সংৰক্ষণ কৰা হয় এতিয়া যেতিয়া বাৰিষা কালৰ যিসমূহ শস্য সেই বাৰিষা কালৰ শস্যসমূহ কি কৰিব লাগিব আৰু আমাৰ তোমালোকে যদি অসমৰ কথাকে চিন্তা কৰা আমাৰ অসমৰ প্ৰায় বাৰিষা কালত কি হয় বানপানীৰ সৃষ্টি হয় হয়নে নহয় প্ৰাকৃতিক ভাৱে বানপানীৰ সৃষ্টি হয় বা কৃত্ৰিমভাৱেও আজিকালি বানপানীৰ সৃষ্টি হয় গতিকে এই সময়ত হোৱা শস্যসমূহ আমি কি কৰিব লাগিব আমি বানপানীৰ পৰা আমি সিহঁতক কি কৰিব লাগিব আমি খেতিসমূহক কি কৰিব লাগিব বচাব লাগিব খেতিসমূহৰ শস্যসমূহৰ যাতে কোনো ধৰণৰ অনিষ্ট নহয় কাৰণ এই খাদ্য সম্পদৰ অনিষ্ট হোৱাৰ লগে লগে কি হ'ব গোটেই দেশৰ গোটেই প্ৰকৃতিৰ ওপৰতে দেশৰ আন আন জীৱসমূহৰ ওপৰত কি পৰিব ইয়াৰ ব্যাপক প্ৰভাৱ পৰিব কাৰণ এইকাৰণেই যে দেশত দিনক দিনে এই পৃথিৱীত দিনক দিনে কি কিহৰ সংখ্যা বাঢ়িবলৈ লৈছে জনসংখ্যাৰ সংখ্যা বাঢ়িবলৈ লৈছে গতিকে বৰ্ধিত জনসংখ্যাৰ কাৰণে খাদ্যৰ চাহ চাহিদাও আমি কি কৰিব লাগিব বঢ়াব লাগিব কিন্তু শস্য সংৰক্ষণৰ সময়ত বিভিন্ন উপায়েৰে ধ্বংস আৰু অপচয় কৰিব পাৰে ঠিক আছে নে শস্য আমি সংৰক্ষণ কৰিছো কিন্তু সেইখিনি সময়ত কি হব পাৰে বিভিন্ন ধৰণৰ জৈৱিক আৰু অজৈৱিক কাৰকৰ পৰা কি হব পাৰে ধ্বংস হব পাৰে গতিকে সেই যে ধ্বংস যাতে নহয় তাৰ কাৰণে আমি কি কৰিব লাগিব আমি শস্যসমূহৰ সুৰক্ষা প্ৰদান কৰিব পাৰিব লাগিব এইবাৰ চোৱা জৈৱিক সমস্যা পোক পৰুৱা চৰাই বেক্টেৰিয়া ভেঁকুৰৰ দৰে জীৱিত জীৱৰ বাবে জৈৱিক সমস্যাসমূহ কি কি হব পাৰে পোক পৰুৱা হব পাৰে চৰাই হব পাৰে বেক্টেৰিয়া ভেকুৰৰ দৰে আদি বিভিন্ন জীৱিত জীৱ হব পাৰে আৰু অজৈৱিক সমস্যা কেনেকুৱা হব পাৰে খৰাং বতৰ ধৰা বহুদিন ধৰি বৰষুণেই দিয়া নাই বা বাৰিষা হব পাৰে বহুত বৰষুণ হৈ গৈছে বানপানী হৈ গৈছে বা বিভিন্ন হিমপ্ৰবাহ হৈছে এনেকুৱা কিছুমান অজৈৱিক সমস্যা অজৈৱিক কাৰক যেনে আৰ্দ্ৰতা আৰ্দ্ৰতা মানে কি ছাত্ৰ ছাত্ৰীসকল আৰ্দ্ৰতা মানে হৈছে বায়ুত থকা জলীয় বাস্পৰ পৰিমাণ হয় নে নহয় আৰ্দ্ৰতা অনুপযুক্ত উষ্ণতা মানে যি উষ্ণতা অনুকূল নহয় প্ৰতিকূল হয় তেনেকুৱা অনুপযুক্ত উষ্ণতা আদিৰ বাবেও কি হব পাৰে শস্যৰ ক্ষতি হব পাৰে গতিকে এইসমূহ কাৰকৰ পৰা আমি শস্যসমূহ কি কৰিব লাগিব আমি শস্যসমূহ বচাব লাগিব চোৱা এইবোৰ কাৰকে গুণগত মানৰ অৱনতি দেখিছা শস্যৰ যি গুণগত মান উন্নত মানদণ্ড আছে সেই মানদণ্ড কি কৰিব অৱনতি কৰাব চোৱা ওজন কমি যাব ৰঙৰ পৰিৱৰ্তন হব পাৰে বীজাণুৰ ক্ষমতা কম হোৱাত কি হয় প্ৰভাৱ পেলায় গতিকে এই কাৰকসমূহ তোমালোকে মনত ৰাখিব লাগিব চোৱা খাদ্য শস্যসমূহ ভৱিষ্যতে ব্যৱহাৰৰ বাবে সংৰক্ষণ কৰাৰ আগতে সুৰক্ষিত কৰাৰ উপায় সমূহ আমি ভৱিষ্যতৰ কাৰণে সংৰক্ষণ কৰাৰ আগতে আমি কি কি উপায় ল'ব লাগিব যে সেই শস্যসমূহ যাতে সুৰক্ষিত হৈ থাকে চোৱা শুকুৱাই লোৱা দেখিছানে প্ৰথম আমি কি কৰিব লাগিব শুকুৱাই লব লাগিব খাদ্য শস্যবোৰ ৰ'দত সঠিকভাৱে শুকুৱাই লব লাগে চোৱা পৰিষ্কাৰ পৰিচ্ছন্নতা ৰক্ষা আমি যত ৰাখো ভঁৰালসমূহ বা যতেই ৰাখো আমি সকলোবোৰ কি কৰিব লাগিব পৰিষ্কাৰ পৰিচ্ছন্ন ভাৱে ৰাখিব লাগিব শস্যত পোক পৰুৱা থাকিব নালাগিব ঠিক আছে নে শস্য যেতিয়া খেতি চপোৱা হয় তেতিয়া এই ক্ষেত্ৰত সাৱধান হব লাগিব শস্যত ধৰা কোনো ধৰণৰ পোক পৰুৱা থাকিব নালাগিব এইবাৰ চোৱা গুদামবোৰ ভালদৰে চাফা কৰিব লাগিব গুদামত যাতে উপযুক্তভাৱে পোহৰ পৰে হয়নে নহয় সেমেকা যাতে নহয় সেমেকা যাতে হৈ নাথাকে তেনেদৰে আমি গুদাম বিলাক ভালদৰে পৰিষ্কাৰ কৰি ৰাখিব পাৰিব লাগিব চোৱা চাদ আৰু বেৰ আৰু মজিয়াত থকা ফাটবোৰ সম্পূৰ্ণৰূপে বন্ধ কৰি ৰাখিব লাগিব দেখিছানে ক'ৰবাত যদি কিবা ফাট মেলি থাকে পানী সোমাব পাৰে বা কিবা জীৱ জন্তু পোক পতংগ কীট পতংগ সোমাব পাৰে সেই সকলোবিলাক আমি কি কৰি লব লাগিব বন্ধ কৰি লব লাগিব এইবাৰ চোৱা ধূমপান গুদাম আৰু স্তৰত ধূমপান দ্ৰব্য সঠিকভাৱে স্প্ৰে কৰিব লাগে দেখিছানে সঠিকভাৱে আমি কি কৰিব লাগিব স্প্ৰে কৰিব লাগিব বিশেষভাৱে বীজবোৰ কীটনাশক আৰু ভেঁকুৰশক ঔষধেৰে শোধন কৰি ল'ব লাগে গতিকে এনেকুৱা এনেদৰে আমি বহুত আমি কি হব লাগিব ছাত্ৰ ছাত্ৰীসকল আমি সাৱধান হ'ব লাগিব এইবাৰ চোৱা সংৰক্ষণৰ যন্ত্ৰ পৰিষ্কাৰ আৰু শুকান শস্য গণি বেগ বা অন্যান্য উপযুক্ত বেগত সংৰক্ষণ কৰিব লাগে আৰু শুকান শস্য গণি বেগ বা উপযুক্ত বেগতহে আমি কি কৰিব লাগে সংৰক্ষণ কৰিব লাগে বায়ুমণ্ডল বদ্ধ বন্ধ আৰ্দ্ৰতা প্ৰতিৰোধী আৰু উষ্ণতা প্ৰতিৰোধী সংৰক্ষণ যন্ত্ৰ বিভিন্ন সংস্থাই প্ৰস্তুত কৰিছে দেখিছানে বায়ু বন্ধ ইয়াৰ হয়নে নহয় চোৱা বায়ু বায়ুমণ্ডল বন্ধ আৰ্দ্ৰতা প্ৰতিৰোধী যাতে সেমেকা হৈ নাথাকে আৰু উষ্ণতা প্ৰতিৰোধী যাতে অনুকুল উষ্ণতাত থাকিব পাৰে এনেকুৱা বিভিন্ন সংস্থাই কিছুমান কি কৰিছে বিভিন্ন সংস্থাই কিছুমান বিভিন্ন যন্ত্ৰ পাতি আৱিষ্কাৰ কৰিছে এইবাৰ চোৱা জৈৱিক কৃষি সাৰ আৰু কীটনাশক ব্যৱহাৰৰ সাৰ আৰু কীটনাশক ব্যৱহাৰৰ নিজস্ব কিছুমান কি আছে অসুবিধা আছে চোৱা অসুবিধাবিলাক ইহঁতে কি কৰে প্ৰদূৰ্ষন কৰে দেখিছা ইহঁতে কেনেকুৱা কৰিব পাৰে প্ৰদূৰ্ষন সৃষ্টি কৰিব পাৰে পৰিৱেশত প্ৰদূৰ্ষন সৃষ্টি কৰিব পাৰে দীৰ্ঘকালীন ভাৱে মাটিৰ উৰ্বৰতা ক্ষতি কৰে দেখিছানে ৰাসায়নিক সাৰ আৰু কীটনাশক দ্ৰব্য ব্যৱহাৰ কৰি থাকিলে একেৰাহে সেই মাটিৰ সাৰুৱা গুণ বা উৰ্বৰতা গুণ কি হৈ যাব পাৰে নাইকিয়া হৈ যাব পাৰে যিহেতু ৰাসায়নিক সাৰ প্ৰয়োগ দীৰ্ঘকালীন ভাৱে কৰিব পাৰি গতিকে এই দীৰ্ঘকালীন ব্যৱহাৰৰ ফলত সেইডোখৰ মাটিৰ সাৰুৱা গুণ কি হৈ যাব পাৰে নাইকিয়া হৈ যাব পাৰে পোৱা শস্য ফল মূল শাক পাচলিত কম পৰিমানে ক্ষতিকাৰক ৰাসায়নিক পদাৰ্থ থাকিব পাৰে আৰু সেই ৰাসায়নিক সাৰ ব্যৱহাৰৰ ফলত সেই ৰাসায়নিক পদাৰ্থসমূহ কলৈ আহি পৰিব বিভিন্ন ফল মূল শাক পাচলি আদিলৈ আহি পৰিব তাৰপিছত চোৱা জৈৱিক কৃষি হৈছে সাৰ আৰু কীটনাশকৰ দৰে ৰাসায়নিক পদাৰ্থৰ ব্যৱহাৰ কম বা অতি কম ব্যৱহাৰ কৰা কৃষি ব্যৱস্থা চোৱা এতিয়া জৈৱিক কৃষি ব্যৱস্থাপনা এক বহনক্ষম ব্যৱস্থাপনা এইকাৰণেই যে এই ক্ষেত্ৰত কি নহয় কোনো ধৰণৰ প্ৰদূৰ্ষনৰ সৃষ্টি নহয় কাৰণ জৈৱিক সাৰ কি কৰিব পাৰি পথাৰতে প্ৰস্তুত কৰিব পাৰি আৰু ঘৰুৱা আৱৰ্জনা হয়নে সম্পূৰ্ণৰূপে পচন হয় বিয়োজন হয় সেউজীয়া শাক পাচলিৰ পৰা বা উদ্ভিদৰ যি অপৰদিন উভালি পেলাই ধান খেৰ নৰা আদিবিলাকৰ পৰা কি সৃষ্টি হয় জীৱ জন্তুৰ মল মূত্ৰ বিষ্ঠা আদিৰ দ্বাৰা যি পচন কাৰ্য সংঘটিত হয় তাৰ পৰা পচন সাৰ প্ৰস্তুত হয় কেঁচুমতা সাৰ প্ৰস্তুত হয় এইবিলাকে কি নকৰে পৰিৱেশ প্ৰদূষণ নকৰে যদি এনেকুৱা পন্থাবিলাক আমি হাতত লওঁ তেতিয়া আমি কি কৰিব নালাগে ৰাসায়নিক সাৰ বা বিভিন্ন যিবিলাক কীটনাশক দ্ৰব্য পেষ্টিচাইড এইবিলাক আছে এইবিলাক আমি ব্যৱহাৰ কৰোঁ খুব কম পৰিমাণে তেতিয়া আমি ব্যৱহাৰ কৰিব লগা হয় আৰু তেতিয়া তাৰ পৰা কি নহয় পৰিৱেশো প্ৰদূষণ নহয় গতিকে ব্যৱহাৰ আমি কমাব লাগে ৰাসায়নিক সাৰ ব্যৱহাৰ কীটনাশক দ্ৰব্য আদিবিলাকৰ ব্যৱহাৰ আমি খুব কমাব লাগে কাৰণ বেছিকে ৰাসায়নিক সাৰ কীটনাশক দ্ৰব্য এইবোৰ ব্যৱহাৰ কৰাৰ ফলত কি হয় আকৌ বৰষুণ আহি গ'ল বৰষুণৰ পানীৰ লগত খেতি পথাৰৰ পৰা সেইসমূহ গৈ পেলাই ক'ত পৰিলগৈ নদীত পৰিলগৈ হয়নে সেই সেই আহাৰসমূহ আমাৰ পেটলৈও পৰিল পাকস্থলীতো পৰিল আকৌ নদীত থকা জলচৰ জীৱসমূহৰো কি হয় ক্ষতি সাধন হয় গতিকে এইবিলাকৰ ক্ষেত্ৰত গতিকে আমি সাৱধান হব লাগে আৰু ইয়াৰ একমাত্ৰ উপায় হৈছে যে জৈৱিক সাৰৰ ব্যৱস্থা আমি হাতত লোৱা জৈৱিক সাৰ বা পচন সাৰ বা কেচুমতা সাৰ এনেকুৱা ধৰণৰ ব্যৱস্থাসমূহ আমি গ্ৰহণ কৰিব লাগে এইবাৰ চাওঁ আহা পশুপালনৰ বিষয়ে চোৱা ৰোগ সৃষ্টি হোৱা জীৱ আৰু অন্যান্য ক্ষতিকাৰক কাৰকৰ পৰা শস্য়ক ৰক্ষা কৰিবলৈ শস্য সুৰক্ষা বুলি কোৱা হয় চোৱা সমস্যাসমূহ নিয়ন্ত্ৰণ কৰিবলৈ ব্যৱহাৰ কৰা পদ্ধতিসমূহ বৃদ্ধিৰ সময়ত কীট পতংগ নিয়ন্ত্ৰণ আৰু শস্যৰ সংৰক্ষণ দেখিছানে বৃদ্ধিৰ সময়ত আমি কি কৰিব লাগিব কীট পতংগ নিয়ন্ত্ৰণ কৰিব লাগিব আৰু শস্যসমূহৰ কি কৰিব লাগিব সংৰক্ষণ কৰিব লাগিব চোৱা ইয়াত খাদ্য প্ৰদান প্ৰজনন আৰু ৰোগ নিয়ন্ত্ৰণ আদি বিভিন্ন দিশ অন্তৰ্ভুক্ত কৰা হৈছে কেনেকুৱা ধৰণৰ খাদ্য প্ৰদান কৰা হব বা খাদ্য দিয়া হব প্ৰজননন প্ৰক্ৰিয়া আৰু ৰোগ নিয়ন্ত্ৰণ আদি বিভিন্ন দিশ কি কৰা হৈছে অন্তৰ্ভুক্ত কৰা হৈছে পশুভিত্তিক পালনৰ ভিতৰত গৰু ছাগলী ভেড়া হাঁহ কুকুৰা মাছ আদি মৌ আদিবিলাক কি কৰা হৈছে অন্তৰ্ভুক্ত কৰা হৈছে চোৱা জনসংখ্যা বৃদ্ধিৰ লগে লগে গাখীৰ কণী আৰু মাংসৰ চাহিদাও বাঢ়িছে দেখিছানে জনসংখ্যা বৃদ্ধিৰ লগে লগে খাদ্যৰ চাহিদা বাঢ়িছে কেনেকুৱা ধৰণৰ খাদ্যৰ চাহিদা বাঢ়িছে চোৱা গাখীৰৰ চাহিদা বাঢ়ি গৈছে কণীৰ চাহিদা বাঢ়ি গৈছে মাছ মাংস এইবিলাক সকলোৰে চাহিদা কি হৈ গৈছে বৃদ্ধি পাই গৈছে গতিকে পশুধন উৎপাদনৰো উন্নতি সাধন কৰিব লাগিব দেখিছা আমি যি অকল শস্য সম্পদৰে উন্নতি সাধন কৰিব লাগিব এনেকুৱা নহয় আমি আমাৰ যি পশুধন আছে যি আমাৰ গো পালন আছে মহ পালন আছে ভেৰা পালন হাঁহ পালন মীন পালন মৌ পালন আদি এই সকলোবিলাক এই পশুধন বিলাকৰো আমি কি কৰিব লাগিব উন্নতি সাধন কৰিব পাৰিব লাগিব এইবাৰ চোৱা গৰু পালন বা গো পালন গৰু পালনৰ উদ্দেশ্য হয়নে নহয় আমাৰ আগত কি কি উদ্দেশ্য আহি পৰিছে গাখীৰ পোৱাৰ বাবে প্ৰথমতে গৰু পালন বা গো পালনৰ প্ৰধান উদ্দেশ্য হৈছে গাখীৰ পোৱাৰ বাবে কাৰণ গাখীৰ এক কেনেকুৱা প্ৰটিন জাত পদাৰ্থ বা প্ৰটিন জাত খাদ্য যিয়ে আমাৰ কি হয় বৃদ্ধিত আৰু বিকাশত কি হয় এক গুৰুত্বপূৰ্ণ আহাৰ আমাক সহায় কৰে হয়নে নহয় চোৱা পথাৰত হাল বাই কৰা পথাৰত গাখীৰ পোৱাৰ বাবে পথাৰত হাল বাবৰ কাৰণে আৰু পৰিবহনৰ বাবেও কি কৰা হয় গৰুৰ গাড়ী ব্যৱহাৰ কৰা হয় গতিকে এইবিলাক উদ্দেশ্য আগত ৰাখিয়ে কি কৰিব লাগিব গো পালন কৰিব লাগিব এইবাৰ চোৱা থলুৱা গো প্ৰজাতি আমি কেইটামান থলুৱা গো প্ৰজাতিৰ নাম চাও আহা চোৱা ভাৰতীয় গো প্ৰজাতি এটাৰ বৈজ্ঞানিক নাম কি জানানে বছ ইণ্ডিকাছ তোমালোকে নামটো মনত ৰাখিবা ভাৰতীয় গো প্ৰজাতি এটাৰ বৈজ্ঞানিক নাম হৈছে বছ ইণ্ডিকাছ তোমালোকৰ পৰীক্ষাত আহিব পাৰে ভাৰতীয় গো প্ৰজাতিৰ বৈজ্ঞানিক নাম কি তেনেদৰে মহৰ এটা প্ৰজাতিৰ বৈজ্ঞানিক নাম কি জানানে বছ বভেলিষ্ট তোমালোকৰ আগত মহ আৰু গৰুৰ ধুনীয়া চিত্ৰ দিয়া হৈছে চোৱা ভাৰতীয় গো প্ৰজাতিৰ বৈজ্ঞানিক নাম কি বছ ইণ্ডিকাছ আৰু একেদৰে থলুৱা যি মহ প্ৰজাতি মহৰ এটা প্ৰজাতিৰ বৈজ্ঞানিক নাম হৈছে বছ বভেলিচ ঠিক আছে বৈজ্ঞানিক নামবোৰ মনত ৰাখিবা তাৰপিছত চোৱা খিৰতি গাখীৰ দিয়া মাইকী গুজনীক কি বুলি কোৱা হয় বা গাইজনীক খিৰতী বুলি কোৱা হয় চোৱা বলধ জীৱ বলৎ জীৱ কত ব্যৱহাৰ কৰা হয় কৃষি কৰ্মত ব্যৱহাৰ কৰা হয় দেখিছা কৃষি কৰ্মত ব্যৱহাৰ কৰা মতা গৰুক কি বুলি কোৱা হয় বলধ বুলি কোৱা হয় আৰু গাই দিয়া গৰুজনীক কি বুলি কোৱা হয় ক্ষীৰ বুলি কোৱা হয় আৰু কৃষি কৰ্মত ব্যৱহাৰ কৰা মতা গৰুক কি বুলি কোৱা হয় বলথ বুলি কোৱা হয় চোৱা এইবাৰ আমি চাওঁ আহা দুগ্ধপানৰ সময় গাখীৰ উৎপাদন নিৰ্ভৰ কৰে দুগ্ধপানৰ সময়ৰ ওপৰত দেখিছা দুগ্ধপানৰ সময়ৰ ওপৰতেই গাখীৰ উৎপাদন নিৰ্ভৰ কৰে চোৱা পোৱালি জন্মৰ পিছত গাখীৰ উৎপাদনৰ সময় চোৱাক দুগ্ধপানৰ সময় বুলি কোৱা হয় পোৱালি জন্মৰ পিছত যি গাখীৰ উৎপাদনৰ সময়ছোৱা আছে তাকে কি বুলি কোৱা হয় দুগ্ধ পানৰ সময় বুলি কোৱা হয় গতিকে দুগ্ধপানৰ সময় বৃদ্ধি কৰি গাখীৰ উৎপাদন বৃদ্ধি কৰিব পাৰি গাখীৰ পোৱালি জন্মৰ পিছত পোৱালি জন্মৰ পিছত গাখীৰ উৎপাদনৰ সময়ছোৱা কি বুলি কোৱা হয় দুগ্ধ পানৰ সময় আৰু এই দুগ্ধ পানৰ সময় যদি আমি বৃদ্ধি কৰিব পাৰো চোৱা দুগ্ধপানৰ সময় বৃদ্ধি কৰিলে কিহৰ সময় বৃদ্ধি পাব কি বৃদ্ধি পাব গাখীৰ উৎপাদন প্ৰক্ৰিয়া বা গাখীৰ উৎপাদনটো কি হৈ যাব বাঢ়ি যাব বা বৃদ্ধি পাব এইবাৰ চোৱা বিদেশী বা বিদেশী জাত তোমালোকে নাম বিলাক মনত ৰাখিবা যেনে জাৰ্চি ব্ৰাউন চুইচ দীৰ্ঘম্যাদী দুগ্ধকিয়ালৰ বাবে উপযুক্ত প্ৰজাতি দেখিছা বিদেশী প্ৰজাতিৰ নাম হৈছে জাৰ্চি ব্ৰাউন চুইচ আদি দীৰ্ঘম্যাদী দুগ্ধকালৰ বাবে দেখিছা সময় দুগ্ধকালৰ সময়টো দীৰ্ঘম্যাদী চোৱা কিছুমান থলুৱা প্ৰজাতি যেনে স্থানীয় থলুৱা প্ৰজাতি নাম কি জানে ৰেড চিন্ধি হাঁহিয়াল নামকেইটা মনত ৰাখিবা যি থলুৱা প্ৰজাতি আছে বা স্থানীয় প্ৰজাতি আছে ৰেড সিন্ধি হাঁহিয়াল আদি যথেষ্ট ৰোগ প্ৰতিৰোধী প্ৰজাতি গতিকে এনেকুৱা ধৰণৰ প্ৰজাতি বিলাকে নিৰ্বাচন কৰা হয় কাৰণ এনেকুৱা প্ৰজাতি বিলাক হৈছে ৰোগ প্ৰতিৰোধী প্ৰজাতি দুয়োটাৰে সংকৰণ কৰি দুয়োটা আকাংক্ষিত গুণৰ জীৱ জন্তু পাব পাৰি দেখিছা দুয়োটাৰে সংকৰণ কৰি বৰ্ণ সংকৰণ প্ৰক্ৰিয়াৰ সহায়ত কি কৰিব পাৰি আকাংক্ষিত প্ৰকাৰ পাব পাৰি এইবাৰ চাওঁ আহা গৰু ম'হৰ যত্ন পৰিষ্কাৰ পৰিচ্ছন্নতা পোহনীয়া জন্তুবিলাক বায়ু চলাচলৰ সু ব্যৱস্থা থকা ঘৰত ৰাখিব লাগে যাতে বৰষুণ তাপ আৰু শীতৰ পৰা ৰক্ষা পাব পাৰি আমি এই গৰু ম'হ পালন কি কৰিব লাগিব সম্পূৰ্ণৰূপে চাফা পৰিস্কাৰ পৰিৱেশতহে আমি এনেকুৱা পালনবোৰ কৰিব লাগে চোৱা পৰিস্কাৰ পৰিচ্ছন্নতা খুব গুৰুত্বপূৰ্ণ কথা পোহনীয়া জন্তুবিলাকক বায়ু চলাচল কৰা বায়ু চলাচল হৈ থাকিব লাগিব সিহঁতৰ যি শ্বেদবিলাক থাকে আশ্ৰয় শিবিৰ বিলাক থাকে সেই আশ্ৰয় শিবিৰ বিলাকৰ মাজেৰে কি হব লাগিব পোহৰ পাছ হৈ যাব লাগিব পোহৰ পাৰ হৈ যাব পৰা হ'ব লাগিব বায়ু চলাচল হব লাগিব সেমেকা হৈ থাকিলে নহব চোৱা সু ব্যৱস্থা থকা ঘৰ ৰাখিব লাগে যাতে বৰষুণ তাপ আৰু শীতৰ পৰা দেখিছানে বৰষুণ তাপ আৰু শীতৰ পৰা ইহঁতক যাতে আমি ৰক্ষা কৰি ৰাখিব পাৰো দেহৰ পৰা লেতেৰা আৰু দুৰ্বল নোমবিলাক গুচাবলৈ নিতৌ চাফা কৰিব লাগে আমি পুৰা নিতৌ চাফা কৰিব লাগিব ব্ৰাছ কৰিব লাগিব দেখিছানে লেতেৰা আৰু দুৰ্বল নোমবিলাক গুচাবলৈ আমি ইহঁতক সদায় সদায় চাফা কৰি ৰাখিব লাগিব তাৰপিছত চোৱা গোহালি ঘৰৰ মজিয়াখন হেলনীয়া হোৱা দৰকাৰ দেখিছানে গোহালি ঘৰৰ মজিয়াখন কি হব লাগিব হেলনীয়া হব লাগিব যাতে চাফা আৰু শুকান কৰি ৰাখিব পৰা যায় হেলনীয়া তল হব লাগিব গোহালি ঘৰৰ যি পৃষ্ঠখন তলৰ মজিয়াখন হেলনীয়া হব লাগিব তেতিয়া কি হৈ থাকিব তেতিয়া শুকান হৈ পেলাই থাকিব আৰু লগতে চাফা হৈও থাকিব এইবাৰ চোৱা খাদ্যৰ প্ৰকাৰবিলাক খাদ্য মূলত দুই প্ৰকাৰৰ দেহ গঠনৰ বাবে আৱশ্যকীয় খাদ্য দেহ গঠনৰ বাবে আৱশ্যকীয় খাদ্যবিলাক কেনেকুৱা হব লাগিব ৰাফেজ খাদ্য বা ৰূখাহাৰ টাইপ হব লাগিব দেখিছানে ৰাফেজ সাধাৰণতে আহ যুক্ত দুগ্ধ উৎপাদনৰ বাবে প্ৰয়োজনীয় খাদ্য দুগ্ধ উৎপাদনৰ বাবে কেনেকুৱা খাদ্য হব লাগিব গাঢ় আহ কমকৈ থকা দেখিছানে গাঢ় আহ কমকৈ থকা আৰু প্ৰটিনযুক্ত হব লাগিব প্ৰটিন আৰু আন পুষ্টিকৰ দ্ৰব্য বেছিকৈ থকা দেখিছা দুগ্ধ উৎপাদনৰ বাবে কেনেকুৱা খাদ্যৰ প্ৰয়োজন গাঢ় আহ অলপ কম পৰিমাণে থাকিব লাগিব কিন্তু প্ৰটিনযুক্ত আৰু আন পুষ্টিকৰ দ্ৰব্য বিলাক কি হব লাগিব তুলনামূলকভাৱে বেছি পৰিমাণে থাকিব লাগিব তাৰপিছত চোৱা গাখীৰ উৎপাদন বৃদ্ধিৰ বাবে মাইক্ৰনিউট্ৰিয়েন যেনে ভিটামিন আৰু খনিজযুক্ত খাদ্য এইবিলাক যি ক্ষুদ্ৰ মাতৃ অনুপোষক বিলাক আছে ভিটামিন আৰু খনিজ দ্ৰব্য এই সকলোবিলাকে সমৃদ্ধ হৈ থকা হব লাগিব তাৰপিছত চোৱা ৰোগে মৃত্যু ঘটাব পাৰে আৰু গাখীৰৰ উৎপাদন বিভিন্ন ধৰণৰ যদি এই প্ৰজাতিসমূহত যদি বিভিন্ন ধৰণৰ ৰোগ দেখা দিয়ে তেনেহলে এই ৰোগসমূহৰ ফলত কি হব পাৰে জীৱ জন্তুৰ মৃত্যু হব পাৰে বিভিন্ন বেক্টেৰিয়া ভাইৰাছ আদিৰ দ্বাৰা যদি সংক্ৰমিত হয় তেনেদৰে আমি কি কৰিব লাগিব আমি ততাতৈয়াকে চিকিৎসা কৰিব লাগিব চোৱা পৰজীৱী হল আন এটা জীৱৰ গৃহস্থ শৰীৰৰ ভিতৰত বা বাহিৰত বাস কৰা সৰু জীৱ পৰজীৱী জীৱ বাস লব পাৰে হয়নে নহয় বৰ্হি পৰজীৱ হব পাৰে আন্তঃ পৰজীৱীও হব পাৰে চোৱা ইহঁতে গৃহস্থৰ শৰীৰৰ পৰা খাদ্য আহৰণ কৰে আমি জানো এই পৰজীৱী জীৱসমূহে কি কৰে পৰজীৱী জীৱসমূহে গৃহস্থ তাত থাকি পেলাই সেই জীৱটোৰ পৰা কি কৰে আহাৰ গ্ৰহণ কৰে তাৰপিছত চোৱা গৰুৰ ছালত বাহ্যিক পৰজীৱিয়ে ছালৰ ৰোগ সৃষ্টি কৰে দেখিছা বাহ্যিক যিবিলাক পৰজীৱী আছে সেইবিলাকে কি কৰে ছালৰ ৰোগ সৃষ্টি কৰে ঠিক তেনেদৰে কিছুমান অন্তঃপৰজীৱী আছে এই অন্তঃপৰজীৱী যেনে কৃমি পেলু আদিবিলাকে কি কৰিব পাৰে ভিতৰত যি পাকস্থলী অন্তৰত কি কৰিব পাৰে বিভিন্ন সমস্যা যকৃতৰ বিভিন্ন সমস্যাৰ সৃষ্টি কৰিব পাৰে পৰজীৱীয়ে পাকস্থলী আৰু অন্তৰ সমস্যা আৰু কৃমিৰ দৰে পৰজীৱীয়ে কেনেকুৱা সমস্যাৰ সৃষ্টি কৰিব পাৰে কৃমিৰ দৰে পৰজীৱীয়ে যকৃতৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে এইবাৰ চোৱা সংক্ৰামক ৰোগ সংক্ৰামক ৰোগ মানে কি তোমালোকে জানাই এজনৰ পৰা আন এজনৰ যি দেহলৈ বিয়পি যাব পাৰে আৰু ভাইৰাছৰ দ্বাৰা দ্বাৰা হোৱা ৰোগৰ পৰা গৰু ম'হৰ পামত টীকাকৰণ কৰা হয় তেনেদৰে আমাৰ সৰু ল'ৰা ছোৱালীসমূহক কি কৰা হয় জন্মৰ পিছতে টীকাকৰণ কৰা হয় হয়নে নহয় গতিকে একেদৰে গৰু ম'হৰ পামতো কি কৰিব লাগিব নিয়মীয়া ভেকচিন ব্যৱস্থা বা টীকাকৰণ ব্যৱস্থা গঢ়ি তুলিব লাগিব কাৰণ এই জীৱসমূহো কি হয় বিভিন্ন সংক্ৰামক ৰোগ বেক্টেৰিয়া ভাইৰাছ আদিৰ দ্বাৰা কি হ'ব পাৰে আক্ৰান্ত হ'ব পাৰে গতিকে এইসমূহৰ পৰা আমি ৰক্ষা কৰিবলৈ এই জীৱসমূহকো আমাৰ যি এই প্ৰজাতিসমূহ আছে গৰু পালন মহ পালন আদি বিভিন্ন যি জীৱ জন্তু আছে গতিকে এই জীৱ জন্তুসমূহৰো আমি কি কৰিব লাগিব উচিত সুৰক্ষা আমি প্ৰদান কৰিব পাৰিব লাগিব গতিকে ছাত্ৰ ছাত্ৰীসকল আমি এনেদৰে গোটেই জীৱ জন্তুসমূহৰ যিহেতু সকলোবোৰ জীৱই আমাৰ কাৰণে প্ৰয়োজনীয় আমি প্ৰত্যেকৰে কি কৰিব লাগিব ব্যৱস্থাপনা হাতত লব লাগিব এতিয়া তোমালোকে মোক কি দিব লাগিব এটা পৰীক্ষা দিব লাগিব মোৰ প্ৰথম প্ৰশ্ন চোৱা তলৰ কোনটো থলুৱা গো প্ৰজাতি ৰেড চিন্ধি জাৰ্চি ব্ৰাউন চুইচ ওপৰৰ এটাও নহয় গতিকে উত্তৰটো কি হব থলুৱা গো প্ৰজাতি বুলি কৈছে গতিকে উত্তৰটো হব ৰেড চিন্ধি ৰেড চিন্ধি হাঁহিয়াল আদিবিলাক হৈছে থলুৱা গো প্ৰজাতি মোৰ দ্বিতীয় প্ৰশ্ন চোৱা ভাৰতীয় গো প্ৰজাতিৰ বৈজ্ঞানিক নাম হল বছ ববেলিছ বছ এণ্ডিকাছ পেন্থৰা টাইগ্ৰিছ পেন্থৰা লিঅ' ইয়াৰ উত্তৰটো কি হব ইয়াৰ উত্তৰটো হৈছে বছ ইণ্ডিকাছ ভাৰতীয় গো প্ৰজাতিৰ বৈজ্ঞানিক নাম হৈছে বছ ইণ্ডিকাছ মোৰ তৃতীয় প্ৰশ্ন চোৱা কৃষিভূমিত উৎপন্ন হোৱা অবাঞ্চিত উদ্ভিদক কোৱা হয় কৃষিভূমিত উৎপন্ন হোৱা অবাঞ্চিত উদ্ভিদক কোৱা হয় অপতৃণ বিভিন্ন ধৰণৰ অপতৃণ আছে অগৰা আছে পাৰ্থেনিয়াম আছে মূৰফুলা বন আছে এইবিলাক হৈছে অলাগতিয়াল উদ্ভিদ এই উদ্ভিদসমূহক অবাঞ্চিত বা অলাগতিয়াল উদ্ভিদসমূহক আমি কি বুলি কওঁ অপতৃণ বুলি কওঁ গতিকে এই অপতৃণসমূহ নাইকিয়া কৰিবলৈ আমি বিভিন্ন অপতৃণনাশক বা বননাশক এনেকুৱা ধৰণৰ দ্ৰব্য আমি ব্যৱহাৰ কৰিব লাগিব আমি আমাৰ খাদ্য সম্পদৰ বা শস্য় সুৰক্ষা কি কৰিব লাগিব প্ৰদান কৰিব লাগিব হয়নে নহয় কাৰণ দেশত জনসংখ্যা দিনক দিনে বাঢ়ি গৈ আছে ফলত খাদ্যৰ চাহিদাও কি হৈ আছে বৃদ্ধি পাই গৈ আছে গতিকে তোমালোকে এই পাঠত বিভিন্ন ভাৰতীয় থলুৱা প্ৰজাতি বা স্থানীয় প্ৰজাতি বা বিদেশী প্ৰজাতিসমূহৰ নামসমূহ পাইছা গতিকে এইসমূহ তোমালোকে ভালদৰে মনত ৰাখিবা ঘৰত ভালদৰে পঢ়া শুনা কৰিবা আজিলৈ আহিছোঁ ধন্যবাদ